Namaskar, swagatam janaisu apuni sai ase duta sangbad. Guwahati IPLৰ jor Barsapara stadiumot IPLৰ ditiyo khon khelot Rajasthan Royals bonam Kolkata Knight Ridersৰ khel ditiyo hirkho sthanot okhunno thakibole Barsapara hirkho sthanot thoka Kolkata Knight Ridersৰ hoite juj dibo Rajasthan Royalsে. Guwahatiলৈ superstar Shahrukh Khan aru obhinetri Juhi Chawla KKRৰ sattadhikar Shahrukh Khan aru Juhi Chawlaৰ babe Barsaparat haju kora hoise atyadhunik box otithi hisabe uposthit thakibo BCCIৰ murabbi Roger Binney aru Hosib Joyesha ajir khelor dharabhasyokar Navjot Singh Sidhu aru Ricky Ponting IPLত ক্ৰমাত উজ্জ্বলিছে অসম সন্তান ৰিয়ান পৰা চলিত ছিজনত ৰাজস্থান ৰয়েলছৰ হৈ দুৰ্দান্ত ফৰ্মত নৰ ৰূপত আত্মপ্ৰকাশ কৰিছে অসম সন্তান ৰিয়ান পৰাগে IPLৰ বিগত পাঁচটা ছিজনত 600 ৰান সংগ্ৰহ কৰা ৰিয়ানে চলিত ছিজনত 13খন মেচতে সংগ্ৰহ কৰিছে 531 ৰান IPLক লৈ মহানগৰীৰ নতুন পথ নিৰ্দেশনা বিয়লি 3:30 বজাৰ পৰা ৰাষ্ট্ৰীয় ঘাইপথত আৰু বৰ্ষাপাৰাৰ সমীপৰ সকলো পথ নিষেধাজ্ঞা বাণিজ্যিক বাহনৰ চলাচলৰ ক্ষেত্ৰত কেৱল জৰুৰীকালীন সেৱাৰ বাহনহে চলিব পাৰিব হন্দিয়া 7:30 বজাত আৰম্ভ হ'ব খেল আৰু বিয়লি 4:30 বজাত খুলি দিয়া হ'ব ষ্টেডিয়ামৰ হাতখনকৈ গেট 3500 গাড়ীৰ পার্কিংৰ সুবিধা কৰা হৈছে সম্পাৱতী খেলপথাৰ দাতালপৰা লুতুমা ফিল্ড ৰোলিং মিলৰ ফিল্ডৰ লগতে নিৰ্ধাৰিত স্থানত গাড়ী ৰখাব পাৰিব মোবাইল ফোন আৰু মানি পার্সৰ বাহিৰে দৰ্শকে একো সামগ্ৰী ষ্টেডিয়ামৰ ভিতৰলৈ নিব নোৱাৰিব ইতিমধ্যে প্লে-অফত স্থান নিশ্চিত কৰিছে ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছে 19 পইণ্টৰ হৈতে তালিকাৰ শীৰ্ষত আছে KKR আৰু 16 পইণ্টৰ হৈতে তালিকাৰ দ্বিতীয় স্থানত আছে ৰাজস্থান ৰয়েলছ স্থান দখলৰ বাবে দেওবাৰৰ মেচখন ৰাজস্থান ৰয়েলছৰ বাবে অতি গুৰুত্বপূৰ্ণ 13খন খেল খেলা ৰাজস্থান ৰয়েলছে 8খন জয়লাভ কৰাৰ বিপৰীতে পৰাস্ত হৈছে মুঠ 5খন মেচত ইপিনে 13খন মেচ খেলা কলকাতা নাইট ৰাইডাৰ্ছে 9খন খেলতে জয়লাভ কৰাৰ বিপৰীতে পৰাজিত হৈছে 3খন খেলত আনহাতে কলকাতা নাইট ৰাইডাৰ্ছ ৰাজস্থান ৰয়েলছৰ লগতে প্লে-অফৰ বাবে যোগ্যতা অৰ্জন কৰিছে ছানৰাইজাৰ্ছ হায়দৰাবাদে 21 মে'ত প্ৰথমখন প্লে-অফ খেল খেলিব কলকাতা নাইট ৰাইডাৰ্ছে কিন্তু এতিয়া চূড়ান্ত হোৱা নাই কলকাতাৰ লগত কোন দলে প্লে-অফ খেলিব 22 মে' দ্বিতীয়খন আৰু 24 মে'ত অনুষ্ঠিত হ'ব তৃতীয়খন প্লে-অফ খেল 26 মে'ত অনুষ্ঠিত হ'ব চলিত IPLৰ ফাইনেল IPLৰ প্লে-অফত প্ৰৱেশ কৰিলে ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৱে চেন্নাই ছুপাৰ কিংছৰ বিৰুদ্ধে আৰচিবিয়ে 27 ৰাণত জয়সাব্যস্ত কৰে ক্ৰমাগত 6খনকৈ মেচত জয়লাভৰ সৈতে টপ ফৰ্মত টপ ফৰত ক্ষমা কৰিব প্ৰৱেশ কৰিছে আৰচিবিয়ে আৰু একে সময়তে প্লে অফৰ পৰা বাহিৰ হৈছে 5বাৰৰ চেম্পিয়ন চেন্নাই ছুপাৰ কিংছ বঙাইগাঁৱৰ কাছুৱাগাঁৱত ভয়ংকৰ ঘটনা বৰঝাৰৰ যুৱক যুৱতীক আতিশায্য দুষ্ট চক্ৰ দুই যুৱক যুৱতীক বলপূৰ্বকভাৱে উলংগ কৰি প্ৰস্তুত কৰিলে ভিডিঅ' উলংগ ভিডিঅ' প্ৰস্তুত কৰি দুই যুৱক যুৱতীক ব্লেকমেইল কৰিছে দুৰ্বৃত্তই ধন নিদিলে ভিডিঅ' ভাইৰেল কৰি দিয়াৰ ভাবুকি শিলচৰ হিট এণ্ড ৰাণ কাণ্ডক লৈ তীব্র উত্তেজনা দুটা বেগী বুলডোজারৰ খুন্দাত 5 বছৰীয়া কণমানি শিশুৰ মৃত্যু নুৰুল হুদা নামৰ শিশুটিৰ মৃত্যু কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি পলাতক চালকক খেদি খেদি কৰাত কৰিলে স্থানীয় লোকে 37নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ তাৰাপুৰত এই ঘটনা তেজপুৰৰ মহাভৈৰৱৰ ভয়ংকৰ অগ্নিকাণ্ড মহাভৈৰৱ চেণ্টাৰত থকা 4খনকৈ দোকানত লাগিল জুই ইয়াৰে সম্পূৰ্ণৰূপে ভস্মীভূত 3খনকৈ দোকান ভস্মীভূত হৈছে পাণ তামোলৰ লগতে ষ্টেচনাৰী দোকান অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰে গুৱাহাটী মহানগৰীৰ উন্নয়নৰ ফুকুলা স্বৰূপ বাৰিষাৰ আগমনৰ লগে লগে বুকু কপিছে মহানগৰীৰ কেইবাটাও অঞ্চলৰ বাসিন্দাৰ কৃত্ৰিম বানপানীয়ে জলাকলা খুৱাইছে অনিল নগৰ নবীন নগৰৰ লগতে চানমাৰী বামুনি মৈদামৰ ৰাইজক উৰণ সেতু নিৰ্মাণৰ কাম চলি থকা সৃষ্টি হৈছে অসুবিধাৰ গহপুৰত বন্যহস্তীৰ উপদ্ৰৱ নিশা হলে বন্যহস্তীৰ উপদ্ৰৱ চলে গহপুৰৰ দীপৰা বৰুৱা পথাৰৰ লগতে দাসপাৰা গাঁও কাজিৰঙা হস্ত সংযোজনৰ দিশৰ পৰা ওলাই অহা 20-25টা হাতীৰ জাকে নিদ্ৰাহৰণ কৰিছে গয়াৰ আৰু বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিছে ঘৰ দুৱাৰ নষ্ট কৰিছে শস্য সোমবাৰে দেশত পঞ্চম পৰ্যায়ৰ নিৰ্বাচন দেশৰ 6খন ৰাজ্য 2 কেন্দ্ৰশাসিত অঞ্চলৰ 49টা সমষ্টিত হ'ব ভোটযুদ্ধ 49টা সমষ্টিত নিৰ্ণয় হ'ব 695গৰাকী প্ৰাৰ্থীৰ ভাগ্য ভোটযুদ্ধত নামিছে 82গৰাকী মহিলা প্ৰাৰ্থী পঞ্চম পৰ্যায়ত ভোটযুদ্ধৰ বাবে সাজু ৰাজনৈতিক ৰথী মহাৰথীৰ ভাগ্য নিৰ্ধাৰণ হ'ব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং কংগ্ৰেছ নেতা ৰাহুল গান্ধী কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীসহ বহুকেইগৰাকী হাই প্ৰফাইল নেতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ দেওবাৰে ঝাৰখণ্ড আৰু পশ্চিমবংগৰ প্ৰধানমন্ত্ৰীগৰাকীৰ নিৰ্বাচনী প্ৰচাৰ সভা ঝাৰখণ্ডৰ জামশেদপুৰত মোদীৰ নিৰ্বাচনী প্ৰচাৰ সভা পশ্চিমবংগৰ পুৰুলীয়া বিষ্ণুপুৰ মেদিনীপুৰতো প্ৰধানমন্ত্ৰীগৰাকীৰ নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বহিৰাজ্যত ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ বিহাৰৰ পিছত দেওবাৰে পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৰিলে নিৰ্বাচনী প্ৰচাৰ সভা পশ্চিমবংগৰ সন্দেশখালী দমদম আশিক নগৰত মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্বাচনী প্ৰচাৰ সভা কাজিৰঙাত গৰু চোৰৰ সন্ত্ৰাস চলিছে নিশাটোৰ ভিতৰতে কেইবাটাও পৰিয়ালৰ গোহালি খালী কৰি চুৱে লৈ গৈছে হালৰ গৰু আৰু বচাগাঁও ডোমচানত সন্ত্ৰাস চলাইছে গৰু চোৰে গাঁওৰক্ষী বাহিনীয়ে কৰ্তব্য সম্পাদন নকৰাৰ অভিযোগ ভুক্তভোগী লোকসকলৰ বজালীৰ কেন্দ্ৰগুৰিত ভয়ংকৰ অগ্নিকাণ্ড পশ্চিমভূত এটা বাসগৃহৰ লগতে কেইবাখনো বাহন মানস শিল ভঙা উদ্যোগত এই অগ্নিকাণ্ডৰ ৰন্ধন গেছৰ চিলিণ্ডাৰৰ পৰা গেছ নিৰ্গত হৈ অগ্নিকাণ্ড সংঘটিত হৈছে আৰু অগ্নি নিৰ্বাপক বাহিনীয়ে সম্পূৰ্ণৰূপে নিৰ্বাপন কৰে জুই
বৰমপুৰৰ এক নম্বৰ ঘুগৰ গাঁৱৰ এঘৰত ভয়ংকৰ অগ্নিকাণ্ডত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এগৰাকী লোক বাহিৰৰ পৰা তলা মাৰি থোৱাৰ বাবে ঘৰটোত প্ৰৱেশ কৰি পৰিছিল আবদ্ধ হৈ পৰিছিলে লোকজন অগ্নি নিৰাপক বাহিনীয়ে জুই নিৰ্বাপন কৰাৰ লগতে ঘৰৰ ভিতৰৰ পৰা মুমূৰ্ষ অৱস্থাত উদ্ধাৰ কৰিলে গৃহস্থগৰাকীক শিলচৰৰ শ্যামাপ্ৰসাদ পথৰ এটা অট্টালিকাত অগ্নিকাণ্ড অগ্নিকাণ্ডৰ পিছতে হাহাকাৰ লাগিলে অঞ্চলটোৰ থকা বেংক আৰু বিত্তীয় প্ৰতিষ্ঠানৰ কৰ্মচাৰীসকলৰ মাজত অগ্নি নিৰ্বাপক বাহিনীয়ে তিনিখন গাড়ীৰে নিৰ্বাপন কৰিলে জুই মৰিগাঁৱৰ দাঁতিয়ালবৰীত ড্ৰাগছৰ সৈতে জালত পৰিছে সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীটো দাঁতিয়ালবাৰীৰ মতিবুৰ ৰহমান অভিযানত আৰক্ষীয়ে 40টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ নগদ ধন জব্দ কৰিবলৈ সক্ষম হৈছে গোপন তথ্যৰ ভিত্তিতে আৰক্ষীৰ অভিযান চলিছিল বোকাজানত কানিসহ আৰক্ষীৰ জালত পৰিছে সৰবৰাহকাৰী সৰবৰাহকাৰীটোৰ পৰা 17 লাখ টকাৰ কানি ধৰা হৈছে ডিলা আৰক্ষীৰ নাকা চেকিঙত ধৰা পৰিছে 3 কেজি 500 গ্ৰাম কানি ডিমাপুৰৰ পৰা গুৱাহাটী অভিমুখী এখন বাহনত আনিছিলে বোকাজানত জব্দ গুৰ্জন পৰিমাণৰ হেৰইন এখন মাৰুতি ইকো বাহনৰ পৰা জব্দ কৰিছে 1 কোটি 15 লাখ টকাৰ হেৰইন আৰক্ষীৰ জালত সৰবৰাহকাৰী মণিপুৰৰ সেনাপতি জিলাৰ প্ৰিন্স মাওৰ ডিলা আৰক্ষীৰ নাকা চেকিঙত ধৰা পেলাইছে হেৰইনখিনি মহানগৰীত গাঞ্জাৰ সৈতে আৰক্ষীৰ জালত পৰিছে মহিলা সৰবৰাহকাৰী হাতগাঁও আৰক্ষীয়ে জব্দ কৰিছে বৃহৎ পৰিমাণৰ গাঞ্জা আৰু নগদ ধন বুধ বজাৰৰ সমীপৰ জুৰি ক্লথৰ প্ৰতিষ্ঠানখনত চলিছিল আৰক্ষীৰ অভিযান সমাজ কল্যাণ বিভাগত কমিশন ৰাজ প্ৰয়োজনীয় পুঁজি জমা থকাৰ পিছতো বন্ধ খাদ্য যোগান বহিৰাগত ঠিকাদাৰী প্ৰতিষ্ঠানলৈ দৰত সমাজ কল্যাণ বিভাগৰ সঞ্চালকৰ আদালতৰ নিৰ্দেশনাকো কেৰেপ নকৰে সঞ্চালকে এম চি এইচত এজৰ দালালে জড়িত থকাৰ অভিযোগত মহিলাসহ 3জনক গ্ৰেপ্তাৰ ধৃত 3 দালালৰ বিৰুদ্ধে ডিব্ৰুগড় ব্যক্তিগত লেবৰেটৰীৰ কৰ্মচাৰীৰ কিছু হোৱা কথা পোহৰলৈ আহিছে 3 দালাল ডিব্ৰুগড়ৰ ব্যক্তিগত লেবৰেটৰীৰ কৰ্মচাৰী এম চি এইচলৈ অহা ৰোগীৰ পৰীক্ষা লেবৰেটৰীত কৰাবলৈ প্ৰৰোচিত কৰিছিলে দালাল চক্ৰটোৱে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ সদৰি কৰিছে এইখিনি কথা দালাল ৰাজৰ পিছতে পোহৰলৈ আহিছে ডিব্ৰুগড় অসম মেডিকেল চিকিৎসা মহাবিদ্যালয়ত আন এক চাঞ্চল্যকৰ তথ্য জ্যেষ্ঠ অভিজ্ঞ চিকিৎসক অবিহনে চলিছে অসম চিকিৎসা মহাবিদ্যালয় এম চি এইচৰ কেজুৱেলিটি অধিকাংশ বিভাগ অপিডি ইত্যাদি চলে পোষ্ট গ্ৰেজুৱেশ্যনৰ শিক্ষাৰ্থীৰ দ্বাৰাহে শিৱসাগৰৰ জৰাজীৰ্ণ পথ নিৰ্মাণৰ দাবীত আছুৰ প্ৰতিবাদ পথ অৱৰোধৰ ফলত বহু সময় ধৰি আৱদ্ধ হৈ পৰিল যান বাহন দীৰ্ঘদিনৰে পৰা বিধ্বস্ত হৈ আহিছে শিৱসাগৰ চহৰ নাজিৰা সংযোগী ভুৱন চন্দ্ৰ গগৈ পথ সোণাৰী ভজত ৰাইজৰ ৰোষত পৰিছে ছাগলীচোৰ বিলাসী বাহনত ছাগলী চুৰি কৰোঁতে ছাগলী চোৰক ধৰিলে স্থানীয় লোকে বিলাসী বাহনখনৰ পৰা 10টাকৈ অধিক চুৰি ছাগলী উদ্ধাৰ কৰিছে ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে আন 2 ছাগলী চোৰে ৰাইজে উত্তম মধ্যম সোধালে এটা চোৰক মাকুমত ৰহস্যজনক ঘটনা সৎকাৰৰ বাবে চিতা তুলিবলৈ লোৱা মৃতদেহ লৈ গ'ল আৰক্ষীয়ে মৃত্যু খাবতিছিল লোহাৰী পত্নীৰ সুমিতা ভট্টাচাৰ্য নামৰ মহিলাগৰাকীয়ে ৰাজহুৱা শ্মশানত মহিলাগৰাকীৰ সৎকাৰৰ ব্যৱস্থা কৰিছিল ৰাইজে বেংক বিষয়াই দালালৰ সৈতে মিলি আত্মসাত কৰিছে আত্মসহায়ক গোটৰ কেইবা লক্ষাধিক টকা নলবাৰী জিলাৰ ধমধমা চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াত সংঘটিত এই ঘটনা বাক্সা জিলাৰ আত্মসহায়ক গোটৰ ধন আত্মসাতৰ অভিযোগ বেংকতে আছিল গোট দুটাৰ পাছবুক ডিগবৈত সামূহিক স্বাস্থ্য কেন্দ্ৰত ঘটিল অঘটন স্বাস্থ্য চিকিৎসকৰ অনুপস্থিত 1 ঘণ্টা সময় পৰি থাকিল শংকাজনক ৰোগী ঘটনাৰ বাবে ক্ষমা বিচাৰিলে চিকিৎসক জিতুমণি দেউৰীয়ে পলমকৈ কৰ্তব্যত উপস্থিত হৈছিল চিকিৎসকজন ঘটনাক লৈ ৰোগীৰ আত্মীয় সৃষ্টি কৰিছিল তীব্ৰ উত্তেজনা যোৰহাটৰ মুৰমুৰীয়া চাহ বাগিচাত নৃশংস হত্যাকাণ্ড পত্নী আৰু 2 নাবালক পুত্ৰ হত্যা কৰি জ্বলাই দিলে এজন লোকক নিহত লোকজন প্ৰহ্লাদ চৰেন আৰক্ষীৰ জালত ঘাতক পত্নীসহ নিহত লোকজনৰ 2 পুত্ৰ পাৰিবাৰিক কণ্ডলৰ ফলতে হত্যাকাণ্ড মহানগৰীৰ খানাপাৰাত পথ দুৰ্ঘটনাত নিহত হৈছে এগৰাকী লোক চাৰিচকীয়া বাহন আৰু অটোৰ মুখামুখি সংঘৰ্ষ নিহত অটো চালকগৰাকী উদয় তালুকদাৰ দুৰ্ঘটনাৰ পিছতে ক্ষুব্ধ ৰাইজে অৱৰোধ কৰিলে ৰাষ্ট্ৰীয় ঘাইপথ আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰে পৰিস্থিতি মৰিয়নীত আফ্ৰিকান চুৱাইন ফিভাৰৰ আতংক মৰিয়নীৰ বিভিন্ন স্থানৰ লগতে নাগিনীজান চাহ বাগিচাৰ 1 নম্বৰ লাইনত গাহৰিৰ মৃত্যুক লৈ আতংক পশু চিকিৎসকৰ দলে এতিয়া নিশ্চিত কৰিব পৰা নাই গাহৰিৰ মৃত্যুৰ কাৰণ শংকিত হৈ আছে গাহৰি পালকসকল ডাবুলপুৰত বিদেশী গোচৰত এজন হিন্দু বাংলাদেশীলৈ জাননী বিহংগপুৰৰ প্ৰহ্লাদ মজুমদাৰ নামৰ লোকগৰাকীলৈ কামৰূপ মহানগৰ বিদেশী ন্যায়াধীকৰণৰ আদালতে প্ৰেৰণ কৰিছে জাননী এন আৰ চি পূৰ্ণাংগ তালিকাটো সন্নিৱিষ্ট হৈছিল লোকজনৰ নাম নুমলীগড়ৰ গিডি বস্তি অঞ্চলত বন্যহস্তীৰ আতংক অঞ্চলটো দিনে নিশাই মুক্ত বিচৰণ কৰিছে বন্যহস্তীৰ জাকে আৰু নিজৰ ঘৰখন বচাবলৈ হাতে হাতে দা জাঠি লৈ পহৰা দিবলগীয়া হৈছে সহায় গয়াই হাতীখেদাত ব্যৰ্থ হৈছে বন বিভাগ কৰিমগঞ্জত জব্দ কৰা হৈছে কোটি কোটি টকাৰ ড্ৰাগছ আৰক্ষীৰ জালত ড্ৰাগছ সৰবৰাহকাৰী কৰিমগঞ্জ জিলা পাঠাখানিৰ আৰক্ষীয়ে চলোৱা অভিযানত জব্দ কৰিছে প্ৰায় 3.5 কোটি টকাৰ ড্ৰাগছ 29টা চাবোনৰ বাকচত জব্দ কৰিছে 350 গ্ৰাম সন্দেহজনক হেৰইন
শিৱসাগৰৰ জেঙনি কটিয়াৰ পৰা সন্ধানহীন এগৰাকী কিশোৰী বৃহস্পতিবাৰে পুৱাৰে পৰা সন্ধানহীন হৈ আছে। কিশোৰী গৰাকী নাৰীদেহ ব্যৱসায় চক্ৰৰ কবলত পৰা সন্দেহ পৰিয়ালৰ। ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ। ইয়াৰ পূৰ্বে আন আন ঠাইৰ পৰা সন্ধানহীন হৈছে তিনিগৰাকীকৈ কিশোৰী। ৰহাত বিগত 5 দিন ধৰি সন্ধানহীন হৈছে এগৰাকী 4 বছৰীয়া কন্যা সন্তানৰ মাতৃ। 13 মেৰ পৰা সন্ধানহীন হৈ আছে চুলতানা বেগম নামৰ মহিলাগৰাকী। ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দিছে ভুক্তভোগী পৰিয়ালে। পুনৰ বহিৰাজ্যত নিৰ্দেশ। অসমৰ যুৱক উৰিষ্যাৰ কটকত সন্ধানহীন লোহিত সোণোৱাল নামৰ যুৱকজন কিতাপৰ বৰহোলা বজাল কটাত ঘৰ নিৰুদ্দিষ্ট যুৱকজনৰ 15 মিনিট কৰ্মৰ সন্ধানত অন্ধ্ৰপ্ৰদেশলৈ ওলাই গৈছিল। উন্নয়নৰ ফুকুলা স্বৰূপ বুদঙাই মাজুলীৰ ভকত চাপৰি টুলুঙা নাওত উঠি বিপদসংকুল যাত্ৰা কৰিছে ছাত্ৰ ছাত্ৰী 18খনকৈ গাঁৱত। যাতায়াতৰ একমাত্ৰ সাৰথি টুনি কুটিৰ কাঠৰ দলঙৰ বানে উটুৱাই নিয়াৰ পিছতে এইবোৰ নাও ৰাইজে দুৰ্ভোগ ভুগিছে। বাৰিষা অহাৰ লগে লগে 100 এবৰি সমস্যাৰে ভাৰাক্ৰান্ত অঞ্চলবাসী। ৰাজ্যৰ ক্ষুদ্ৰ চাহ উদ্যোগত অনাবৃষ্টিৰ প্ৰভাৱ। ৰঙাপাৰা ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ হাহাকাৰ অৱস্থা। খৰাঙৰ বাবে শুকাই মৰিবলৈ ধৰিছে চাহ গছবোৰ। মূৰে কপালে হাত দিছে চাৰিদুৱাৰ ৰাজচক্ৰ অন্তৰ্গত প্ৰায় 1000ৰো অধিক ক্ষুদ্ৰ চাহ খেতিয়কে। কলিয়াবৰত জল জীৱন মিছনৰ নামত প্ৰশাসন আছে নল কিন্তু নাই পানী। জল জীৱন মিছনৰ নামত ব্যাপক দুৰ্নীতি অভিযোগ উত্থাপন কৰিছে গোবৰৰ গেৰৰ মাজন জল জীৱন আঁচনিৰ পানী টেপ। IDFৰ 2 বিধায়কে বৰাকত কাঠ চুপাৰী চিণ্ডিকেট চলোৱাৰ অভিযোগ। পৰস্পৰলৈ অভিযোগৰ আঙুলি বিধায়ক সুজামুদ্দিন লস্কৰ জাকিৰ হুছেন লস্কৰ প্ৰথমে হাইলাকান্দিৰ বিধায়ক জাকিৰ হুছেন লস্কৰৰ বিৰুদ্ধে আনিছিল কাঠ চিণ্ডিকেটৰ গুৰুতৰ অভিযোগ। লখিমপুৰৰ কাছজুৰি বনৰহাটীৰ উপদ্ৰৱ। ৰাজগড় গাভৰু মধ্য ইংৰাজী বিদ্যালয়ৰ ৰান্ধনি গৃহ ভাঙি লণ্ডভণ্ড কৰিছে হাতীয়ে। হাতীয়ে ভাঙি তহিলং কৰিছে মধ্যাহ্ন ভোজনৰ চাউল খাই তহিলং কৰিছে। গৰুচোৰাৰ বিৰুদ্ধে কলিয়াবৰৰ বাগৰি আৰক্ষীৰ অভিযান। অভিযানত বিলাসী বেলুনৰ বাহনৰ সৈতে ওলাল দুটাকৈ গৰু আৰু বুঢ়াপাহাৰ বনাঞ্চলৰ কাষৰীয়া অঞ্চলৰ পৰা গৰু চুৰি চক্ৰটোৱে তাত বিভিন্ন ঠাইত গৰু চুৰ কৰিছিলে। জনজাতিকৰণৰ দাবী। শিৱসাগৰৰ টাই আহোম ছাত্ৰ সন্থাৰ বিক্ষোভ। শিৱসাগৰৰ যুৱ দলৰ পৰা বৰপুখুৰী হৈ জিলা আয়ুক্ত কাৰ্যালয়লৈ উলিয়ালে প্ৰতিবাদী সমদল। অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি নিয়ন্ত্ৰণ আৰু ঐতিহাসিক কীৰ্তিচিহ্নসমূহ সঠিক সংৰক্ষণৰ দাবী সংগঠনটোৰ। বঙাইগাঁৱৰ চিপনচিলাত ঘটিল অঘটন। বজ্ৰপাতত ক্ষতিগ্ৰস্ত এটা পৰিয়ালৰ ঘৰ দুৰ্বক্ৰমে ৰক্ষা পৰিছে পৰিয়ালটোৰ সদস্য। বজ্ৰপাতত মৃত্যু খাব দিছে দুটা পশুধনে। অৱশেষত গ্ৰেপ্তাৰ কৰা হৈছে দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ব্যক্তিগত সচিব বিভৱ কুমাৰক। সাংসদ স্বাতী মালিৱালক প্ৰহাৰ কৰাৰ অভিযোগ। বিভৱ কুমাৰৰ বিৰুদ্ধে স্বাতীৰ এজাহাৰৰ ভিত্তিতে গ্ৰেপ্তাৰ কৰা হৈছে বিভৱক। ঘটনাক লৈ তোলপাৰ লাগি আছে দিল্লীৰ ৰাজনীতি। ৰাষ্ট্ৰীয় মহিলা আয়োগৰ লগতে অভিযুক্তক শাস্তিৰ দাবীত বিভিন্ন প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি আহিছে বিজেপিয়ে। অৱশেষত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ বাধ্য হ'ল বিভৱ কুমাৰক। বিতৰ্কৈ লগ এৰা নাই আপৰ সাংসদ স্বাতী মালিৱালক। পোহৰলৈ আহিছে দিল্লীৰ মুখ্যমন্ত্ৰীৰ বাসগৃহৰ পৰা নিৰাপত্তা আৰক্ষীয়ে স্বাতীক উলিয়াই অনা নতুন চিচিটিভিৰ ফুটেজ টেম্পাৰিং কৰিছে বুলি ছচিয়েল মিডিয়াত অভিযোগ সাংসদ স্বাতীৰ। সাংসদ স্বাতী মালিৱালে উত্থাপন কৰা অভিযোগ অস্বীকাৰ কৰিছে আপৰ নেত্ৰী তথা মন্ত্ৰী আতিশীয়ে। সংবাদমেল যোগে আতিশীয়ে কয় যে মুখ্যমন্ত্ৰীৰ বাসগৃহত প্ৰহাৰ কৰা কোনো ঘটনা হোৱা নাছিল। সাংসদগৰাকীক প্ৰহাৰ কৰা হোৱা নাছিল। সম্পূৰ্ণ মিথ্যাচাৰৰ আশ্ৰয় লৈছে স্বাতী মালিৱালে। আপৰ সকলো নেতা গ্ৰেপ্তাৰ কৰিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰত্যাহ্বান অৰবিন্দ কেজৰিৱালৰ। দেওবাৰে বিজেপি কাৰ্যালয়লৈ যাব আপৰ সকলো নেতা। তাতে আপৰ নেতাসকলক গ্ৰেপ্তাৰ কৰিবলৈ প্ৰত্যাহ্বান জনাইছে কেজৰিৱালে। ব্যক্তিগত সচিব বিভৱ কুমাৰক গ্ৰেপ্তাৰ কৰাৰ পিছতে মোদী চৰকাৰৰ বিৰুদ্ধে পুনৰ সৰব হৈ পৰিছে কেজৰিৱাল। নৰ্থ ইষ্ট দিল্লী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী কানহায়া কুমাৰক এজন লোকে কৰা আক্ৰমণৰ ঘটনাই প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। ৰাজধানী চহৰখনত দক্ষ চৌধুৰী নামৰ এজন লোকে আক্ৰমণ কৰিছিলে কানহায়া কুমাৰক। ভাৰত আৰু ভাৰতীয় সেনাৰ বিৰুদ্ধে কৰা কেতবোৰ মন্তব্যৰ বাবে কানহায়াক আক্ৰমণৰ লক্ষ্য কৰি লৈছিল বুলি ভিডিঅ' বাৰ্তাত প্ৰকাশ কৰিছে আক্ৰমণকাৰীয়ে। নীলগিৰি পৰ্বতৰ ৰেলপথত স্তব্ধ হৈ পৰিছে ৰেলসেৱা। ৰেলপথছোৱা পৰি পৰিল প্ৰকাণ্ড শিল আৰু বোকা মাটিও আবদ্ধ কৰিছে গোটেই ৰেলপথ। ঘটনাৰ বাবে শনিবাৰৰ দিনটোৰ বাবে বাতিল হৈ পৰিলে গোটেই যাতায়াত ব্যৱস্থা। হাৰিয়ানাৰ তীৰ্থযাত্ৰীৰ বাছত লাগিল জুই। অগ্নিকাণ্ডৰ ঘটনা জীৱন্তে অগ্নিদগ্ধ হৈ 9গৰাকী তীৰ্থযাত্ৰীৰ মৃত্যু। নুহৰ সমীপৰ KMP এক্সপ্ৰেছৱেত এই ভয়ংকৰ ঘটনা। উত্তৰ প্ৰদেশৰ পৰা চণ্ডীগড় অভিমুখী আছিলে বাছখন। বাছখনত আছিল প্ৰায় 60গৰাকী তীৰ্থযাত্ৰী। অগ্নিদগ্ধ হৈ আহত হৈছে গুৰুতৰভাৱে কেইবাগৰাকীও। খাদ্য সামগ্ৰী কীটনাশকৰ অতিমাত্ৰা ব্যৱহাৰ সন্দৰ্ভত ফুড ছেফটি এণ্ড ষ্টেণ্ডাৰ্ডছ অথৰিটি অফ ইণ্ডিয়া চমুকৈ FSSAI উচ্চতম ন্যায়ালয়ৰ জাননী FSSAIলৈ আৰু ন্যায়ালয়ত দাখিল হোৱা এখন আবেদনৰ শুনানি গ্ৰহণ কৰি জাননী প্ৰেৰণ কৰিছে উচ্চতম ন্যায়ালয়ে। তামিলনাডু অল্ড কোটলাম জলপ্ৰপাতৰ পানীৰ ঢলে হঠাৎ উটুৱাই নিলে এজন কিশোৰক। হঠাৎ অহা পানীৰ ঢলে প্লাৱনৰ সৃষ্টি কৰিলে। মুহূৰ্ততে পানীৰ ঢলে উটুৱাই নিয়াৰ ফলতে মৃত্যু ঘটিছে কিশোৰজনৰ। বৰষুণৰ ফলত কোটলাম জলপ্ৰপাতত হঠাৎ বাঢ়িছিল পানী। কিৰ্গিস্তানৰ বিপদত এতিয়া ভাৰতীয় শিক্ষাৰ্থী। দেশখনত ৰাজধানী চহৰ বিছকেকত ভাৰতৰ আৰু পাকিস্তানৰ বাংলাদেশৰ লগতে শিক্ষাৰ্থীক হাতৰ হঠাতে আক্ৰমণৰ ঘটনা। এই ঘটনাক আহত হৈছে 17গৰাকীকৈ শিক্ষাৰ্থী। ভাৰতীয় শিক্ষাৰ্থীসকলক বাহিৰলৈ নোলোৱাকৈ থাকিবলৈ আহ্বান দিছে ভাৰতীয় দূতাবাসে।
আনন্দ মিশ্রৰ সমষ্টি বিহাৰৰ বক্সাৰ বিজেপি পাৰ্টিৰ প্ৰচাৰ চলায় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কঠোৰ সমালোচনা মুখ্যমন্ত্ৰীয়ে কলে মোক মিছা কথা কৈ ভিআৰএছ ললে আইপিএছ আনন্দ মিশ্রাই বিজেপি সেৱা কৰিম বুলি অবহৰ লৈ লালু যাদৱৰ হৈতে অনুকৰি নিৰ্দেশ অনুকৰি ভোট কৰ্তনৰ বাবে নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিছে আনন্দ মিশ্রাই দুৰ্নয় ধৰ্ষণ কাণ্ডত অভিযুক্ত পৰিয়ালৰ আক্ৰমণত যুৱকৰ মৃত্যু ঘটিছে চিকিৎসাধীন অৱস্থাত জিএমচিএইচত মৃত্যু হিৰণময় কাকলাৰী দুই অভিযুক্ত কৰাটো কৰিবলৈ যোৱা যুৱকৰ দলক আক্ৰমণ কৰিছিলে পৰিয়ালৰ লোকে তিনি মে দুই কিশোৰীক ধৰ্ষণ কৰা তিনি অভিযুক্ত গ্ৰেপ্তাৰ কৰিছিলে আৰক্ষীয়ে সামগ্ৰীৰ জেহাদী কাণ্ডৰ চাঞ্চল্যকৰ কথা আহিছে পোহৰে তিনি বছৰ পূৰ্বে খলিল মিয়াৰ সৈতে চিনাকি হৈছিল সামগ্ৰীৰ মতিউৰ বাংগালুৰুত কাম কৰিবলৈ গৈছিল মতিউৰ তাতে খলিল মিয়াক লগ পাইছিল মতিউৰে আৰু ইফালে মতিউৰৰ বিৰুদ্ধে ষড়যন্ত্ৰৰ অভিযোগ পৰিয়ালৰ জফৰপুৰত নিৰ্বাচনী প্ৰচাৰ চলাই লালু প্ৰসাদ যাদৱক তীব্ৰ সমালোচনা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লালু যাদৱৰ দুই পুত্ৰৰ সৈতে পাকিস্তানলৈ যাবলৈ লাগে বুলি কটাক্ষ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে মুজাফৰপুৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী সভা বিজেপি প্ৰাৰ্থী ডক্টৰ ৰাজভূষণৰ সমৰ্থনত প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিলে ডক্টৰ শৰ্মাই উপ নিৰ্বাচনক লৈ বঙাইগাঁত আৰম্ভ হৈছে চৰ্চা ইতিমধ্যে ফণীভূষণ চৌধুৰী জয়হালে বিধানসভা সমষ্টিটোত অনুষ্ঠিত হ'ব উপ নিৰ্বাচন সমষ্টিটোৰ প্ৰাৰ্থিত্বৰ দৌৰত আছে ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰীৰ নাম অসমৰ চাৰিটা সমষ্টিৰ জয় দাবী কৰিছে কংগ্ৰেছে যোৰহাটত গৌৰৱ গগৈৰ জয় নিশ্চিত বুলি মন্তব্য কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই নগাঁও ধুবুৰী আৰু কৰিমগঞ্জতো কংগ্ৰেছ প্ৰাৰ্থী জয় ভৱিষ্যৎবাণী কৰিছে দিল্লীত কানহাইয়া কুমাৰক আক্ৰমণৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া গৌৰৱ গগৈয়ে ঘটনা কঠোৰ ভাষাৰে গৰিহণা দিছে আক্ৰমণকাৰী দুটা বিজেপি প্ৰাৰ্থীগৰাকীৰ ঘনিষ্ঠ অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছৰ নেতাগৰাকীয়ে বিজেপিৰ দলীয় অসন্তুষ্টিক লৈ প্ৰতিক্ৰিয়া বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই বিজেপি আৰ এছ এছৰ দৰে নীতি আদৰ্শত থকা লোকসকলৰ বাবে বাধ্যত পৰিহে একাংশই বিজেপি যোগদান কৰা বুলি মন্তব্য কৰিছে দেৱব্ৰত শইকীয়াই এইসকলৰ বাবে বিজেপিত সংঘাত হোৱা বুলি মন্তব্য কৰিছে কংগ্ৰেছ নেতাগৰাকীয়ে শোণিতপুৰৰ জয়াকলৈ প্ৰবল আত্মবিশ্বাসী কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু বিকল্প চিন্তাৰে ৰাইজে কংগ্ৰেছক ভোট দিয়া বুলি দাবী কৰিছে প্ৰাৰ্থীগৰাকীয়ে জয় হলে লোকসভা সমষ্টিটোৰ সমস্যাখিনি সংসদত সহজৰে উত্থাপন কৰিব বুলি মন্তব্য কৰিছে আনন্দ মিশ্ৰৰ বিৰুদ্ধে প্ৰাক্তন আই পি এছ আনন্দ মিশ্ৰৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে বিহাৰৰ বক্সাৰ সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী আই পি এছ আনন্দ মিশ্ৰা একেনামেৰে আন এজন আনন্দ মিশ্ৰৰ বিৰুদ্ধে নিৰ্বাচনী আচৰণবিধি ভয়ংকৰ অভিযোগ তুলিছে প্ৰাক্তন আই পি এছ বিষয়াজনে উত্তৰ প্ৰদেশত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ আমেঠি সমষ্টিত অমিত শ্বাহৰ বিশাল ৰোড শ্ব কেন্দ্ৰীয় মন্ত্ৰী তথা সমষ্টিটোৰ প্ৰাৰ্থী অমিত শ্বাহৰ হৈ প্ৰচাৰ কৰিলে অমিত শ্বাহে বিজেপিয়ে নিষিদ্ধ কৰিব আৰ এছ এছৰ মুম্বাই হিন্দী এলায়েন্সৰ সংবাদমেলত উদ্বোধন ক্ষমা কৰিব উদ্ধৱ থাকৰেৰ বিস্ফোৰক মন্তব্য বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই বৰ্তমান বিজেপিক আৰ এছ এছৰ প্ৰয়োজন নাই বুলি কৰা মন্তব্যৰ আঁত ধৰিয়ে বিজেপিয়ে নিষিদ্ধ কৰিব আৰ এছ এছক ৰঙিয়া থানাত উত্তপ্ত পৰিস্থিতি প্ৰেমিকাক হত্যা কৰি আৰক্ষী থানাত আত্মসমৰ্পণ প্ৰেমিকৰ অভিযুক্ত হত্যাকাৰী তৰিফুল আলী ৰঙিয়াৰ ভাতকুচিত পেলাই থৈছিল মৃতদেহ মৃত যুৱতীগৰাকী ছোনিয়া ৰাবেগ লংকাৰ নখুটিত মাটিত সীমাক লৈ দুই পক্ষৰ মাজত ভয়ংকৰ মাৰপিটৰ ঘটনা ঘটনা কেন্দ্ৰ কৰি এগৰাকী মহিলা নিহত হৈছে সমৰ আলী আৰু জামাল আলীৰ পৰিয়ালৰ মাজত সংঘাত লাগিল নিহত মহিলাগৰাকী সমৰ আলীৰ পত্নী ছফিয়া খাতুন ঘটনাৰ তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে মহানগৰীৰ চানমাৰী আৰক্ষীৰ জালত পৰিছে চাৰিটাকৈ গভাই চোৰ চোৰকেইটাৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বহু চুৰি সামগ্ৰী ধৃত চোৰকেইটা আব্দুল কৰিম চাবৰত আলী মণি আলী আৰু শৰীফুল আলী নুনমাটি নেপালী চকৰ পৰা গ্ৰেপ্তাৰ কৰিছে চোৰকেইটাক মৰাণত স্কুটিৰ পৰা পৰি 60 বছৰীয়া বৃদ্ধা এগৰাকীৰ মৃত্যু ঘটিছে মৃত মহিলাগৰাকী মাহামৰাৰ জেলুকনি গাঁৱৰ জয়মতী বালিকা বালিক দাস আৰু ইফালে হেলাইগুৰিৰ পৰা এগৰাকী মহিলাৰ সৈতে স্কুটি জেলুকনি গাঁৱলৈ উঠি আহিছিলে বৃদ্ধাগৰাকী গোৱালপাৰাৰ বলপলাত ভয়ংকৰ দুৰ্ঘটনা দলঙৰ ৰেলিং ভাঙি তলত পৰিলগৈ চাৰিচকীয়া বাহনখনত থকা চালকসহ পাঁচগৰাকী আৰোহী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে কোকৰাঝাৰৰ চেৰফাংগুৰিৰ আঠিয়াবাৰীৰ ৰাষ্ট্ৰীয় ঘাইপথত বাছ দুৰ্ঘটনা দুৰ্ঘটনাটোৰ ফলত অতি কমেও 42গৰাকীকৈ যাত্ৰী কম বেছি পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত থকা ৰেলিঙত খুন্দা বাছখনৰ আৰু পশ্চিমবংগৰ দিশৰ পৰা আহিছিল যাত্ৰীবাহী বাছখন হাইলাকান্দি পথ দুৰ্ঘটনাত মৃত্যু জিলা আয়ুক্ত কাৰ্যালয়ৰ কৰ্মচাৰীৰ মৃত লোকজন সৌমেন ঘোষ কৰ্তব্যৰ পৰা ঘৰলৈ উভতি যোৱাৰ বাটতে ই ৰিক্সাৰ খুন্দা গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল লোকজন শনিবাৰে শিলচৰ মেডিকেল কলেজত মৃত্যু ঘটিল ডিগবৈত শ্ৰী শ্ৰী বদলাহাটাৰ জন্মোৎসৱ সত্ৰ নগৰীলৈ যেন পৰিণত হৈছে ডিগবৈ মুলিয়াবাৰীৰ খেলপথাৰ শনিবাৰৰ পৰা 20 মেলৈকে ডিগবৈ মুলিয়াবাৰী খেলপথাৰত অনুষ্ঠিত হ'ব বদলা পদ্মৱাটাৰ 478 সংখ্যক জন্মোৎসৱ আৰু সমন্বয় সাংস্কৃতিক সমাৰোহ
নলবাৰী পানীগাঁওস্থিত দিল্লী পাব্লিক ছেকেণ্ডেৰী স্কুলত সম্বৰ্ধনা অনুষ্ঠান CBSE পৰীক্ষাত বিদ্যালয়খনত উত্তীৰ্ণ হাৰ হৈছে 100% আৰু ফলা সফলতা লাভ কৰিবলৈ সক্ষম 16 গৰাকী ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জ্ঞাপন কৰিছে বিদ্যালয় কৰ্তৃপক্ষই বাক্সাত বড়ো মাধ্যমৰ দিৱস পালন কৰা হৈছে বাক্সাৰ হালবাৰীত বড়ো জিলা সাহিত্য সভাৰ উদ্যোগত উদযাপন কৰা হৈছে 61 সংখ্যক বড়ো মাধ্যম দিৱস অনুষ্ঠানত অনুষ্ঠিত হয় পতাকা উত্তোলন মন্ত্ৰী প্ৰজ্বলন পুষ্পাঞ্জলি তৰ্পণৰ লগতে বিভিন্ন ধৰণৰ কাৰ্যসূচী কোকৰাঝাৰৰ ইডিএন একাডেমী প্ৰাংগণত 61 সংখ্যক বড়ো মাধ্যম দিৱস উদযাপন কৰা হৈছে কাৰ্যসূচীত মুখ্য অতিথি হিচাপে উপস্থিত থাকে বিডিচি প্ৰধান প্ৰমোদ বড়ো আৰু চিম্বৰ গাঁৱত বড়ো সাহিত্য সভাৰ দিনজোৰা কাৰ্যসূচী ৰটাৰী ক্লাবৰ প্ৰশংসনীয় এটা পদক্ষেপ কামৰূপ কাৰ্বি আংলং আৰু বাক্সা জিলাৰ মুঠ 50 গৰাকী বিশেষভাৱে সক্ষম 50 গৰাকী লোকক প্ৰদান কৰা হৈছে 1খনকৈ হুইলচেয়াৰ 42 নম্বৰ ৱাৰ্ডৰ পাৰিষদ মাছুমা বেগমৰ মহানুভৱতা দুৰ্ঘটনাত পতিত হোৱা লোকক নিয়েছে বাহন চলাই লৈ গৈ হাস্পতাললৈ ভৰ্তি কৰালে ৰাজপথত কৃত্ৰিম বানপানীৰ বাবে নাহিল এম্বুলেঞ্চ পিৰামল ফাউণ্ডেশ্যনৰ উদ্যোগত বাক্সাৰ একালব্য আদৰ্শ আৱাসিক বিদ্যালয় বিনামূলীয়া চিকিৎসা শিবিৰৰ আয়োজন কৰা হৈছে চিকিৎসা শিবিৰৰ বিদ্যালয়খনৰ প্ৰায় 4 শতাধিক ছাত্ৰ ছাত্ৰী বিনামূলীয়াকৈ স্বাস্থ্য পৰীক্ষা কৰোৱাৰ ব্যৱস্থা কৰা হৈছে জুবিনৰ সংগীতানুষ্ঠানত চুকুৰ আলী মঞ্চৰ সন্মুখৰ পৰা ভিডিঅ' কৰাত ব্যস্ত থাকিল চুকুৰ আলী গোৱালপাৰাৰ ৰঙালী বিহু কাৰ্যসূচীত এই ধৰণে দেখা গ'ল ধুবুৰী লোকসভা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী চুকুৰ আলী গোচাগাৰ লালপুৰত অঘটন বজ্ৰপাতত মৃত্যু ঘটিছে 3টা গোধনৰ গোহালিত বান্ধি থোৱা অৱস্থাতে মৃত্যুক আঁকোৱালি লৈছে গোধন কেইটাই ঘটনাৰ পিছতে হাহাকাৰ অৱস্থা গৃহস্থৰ কলাক্ষেত্ৰত নৰ্টন কলা নিকেতন গুৱাহাটীৰ উদ্যোগত 37তম সত্ৰীয়া নৃত্য সম্ভাৰ 2024 আৰু সংগীত চূড়ামণি গুৰু আনন্দ মোহন ভাগৱতী বঁটা প্ৰদান কৰা হৈছে এইবাৰৰ সংগীত চূড়ামণি গুৰু আনন্দ মোহন ভাগৱতী বঁটা প্ৰদান কৰা হৈছে আন্তৰ্জাতিক খ্যাতিসম্পন্ন নৃত্যশিল্পী বিপুল চন্দ্ৰ দাসক সপত্নীক মহাদেৱৰ আশীষ ল'লে দেৱৰত শইকীয়াই তেজপুৰৰ ঐতিহাসিক মহাভৈৰৱ মন্দিৰত উপস্থিত হ'ল দেৱৰত শইকীয়া মন্দিৰৰ পূজা অৰ্চনা আগবঢ়াই কামনা কৰিলে দেৱাদিদেৱ মহাদেৱৰ আশীষ মাজুলীৰ গড়মূৰ সত্ৰত আশীষ ল'লে গৌৰৱ গগৈয়ে সত্ৰত সেৱা লৈ সত্ৰাধিকাৰৰ মত বিনিময় কৰিলে সত্ৰাধিকাৰৰ সৈতে গৌৰৱ গগৈয়ে নিমাতীঘাটৰ পৰা ফেৰীৰে অফলামুখ ঘাট হৈ মাজুলীত উপস্থিত গৌৰৱ গগৈ কাজিৰঙাত টুপিমূৰীয়া বান্দৰৰ জাকে আকৰ্ষণ কৰিছে পথচাৰী বুঢ়াপাহাৰ বনাঞ্চলৰ দেউচৰ 37নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে প্ৰায় দেখা বুলি পোৱা অধিকলৈ পোৱা গৈছে টুপিমূৰীয়া বান্দৰৰ জাকটিক পদুম ফুলৰ ঠাৰিৰে স্বাৱলম্বিতাৰ বাট মুকলি কৰিছে মণিপুৰৰ এগৰাকী মহিলা উদ্ভাৱনী উদ্যোগী হিজাম ৰঞ্জনাৰ পদুমৰ ঠাৰিৰ এই খাদ্য সামগ্ৰীয়ে দখল কৰিছে বজাৰ পদুম ফুলক এক সফল ব্যৱসায়ত পৰিণত কৰিছে য়ক্সাবি এণ্টাৰপ্ৰাইজ প্ৰতিষ্ঠাপক হিজাম ৰঞ্জনাই তিতাবৰাৰ মহিমাবাৰী গাঁওবাসীয়ে উদযাপন কৰিলে গাঁওখনৰ সোণালী জয়ন্তী বৰ্ষটি 7দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে সোণালী জয়ন্তী বৰ্ষ প্ৰথম দিনাই উলিওৱা হয় সাংস্কৃতিক শোভাযাত্ৰা 1974 চনত গৰাখহনীয়া আক্ৰান্ত লোকসকলে স্থাপন কৰিছিল গাঁওখন এবাৰ ব্যৱহাৰ্য সামগ্ৰী কেইবাবাৰো ব্যৱহাৰ পলাশবাৰী পাৰ্লি প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ড আৰু পৌৰসভাৰ অভিযান শ্ৰী বিনায়ক পলিপেক নামৰ উদ্যোগৰ পৰা অভিযান কৰা দলে জব্দ কৰিলে কাৰ্টনে কাৰ্টনে সামগ্ৰী উদ্যোগটোৱে বজাৰত মেলি দিছিল আনে ব্যৱহাৰ কৰা গ্লাছ প্লেট ইত্যাদি ক্ৰমাৎ হেৰাই যাবলৈ ধৰা লোকবাদ্যসমূহ সংৰক্ষণ আৰু সম্বৰ্ধনৰ ব্ৰতী হৈছে এগৰাকী বিশেষ ব্যক্তি লোকবাদ্য দুটৰা নিৰ্মাণত ব্ৰতী বাক্সাৰ ভূপেন দাস 7 শতাধিকৰ দুটৰা নিৰ্মাণ কৰি বিক্ৰী কৰিবলৈ সক্ষম হৈছে দাসে বিভিন্ন প্ৰজাতিৰ তৰমুজৰ খেতিৰে চৰ্চাত আছে প্ৰগতিশীল যুৱক কৃষক শৰত বৰুৱা আৰু জামুগুৰিহাটৰ চামধৰা ঢালধীয়া সেউজীয়া আদি ৰঙৰ তৰমুজ খেতি কৰি ভৰি পৰিছে বজাৰ প্ৰায় 15 বিঘা ভূমিত তেওঁ খেতিয়কগৰাকীয়ে তৰমুজৰ খেতি কৰিবলৈ সক্ষম হৈছে ইয়াৰ সৈতে বিদায় লম নমস্কাৰ।